আইএসআই এজেন্টৰ কবলত পৰিছে আৰু এগৰাকী ভাৰতীয়। আইএসআই এজেন্টে হানিট্ৰেপিংৰ জৰিয়তে এগৰাকী ভাৰতীয়ৰ পৰা স্পৰ্শকাতৰ তথ্য সৰবৰাহ কৰিছে বা চোৰাংকৈ তেওঁলোকে ভাৰতীয় তথ্য ভাৰতীয় সেনাৰ তথ্য নিবলৈ সক্ষম হৈছে। এই ঘটনাটো সংঘটিত হৈছে অৰুণাচল প্ৰদেশৰ সেনাৰ গতিবিধি, সেনাৰ যান বাহনৰ গতিবিধি, সেনাৰ শিবিৰ, এই এনেকুৱা ধৰণৰ স্পৰ্শকাতৰ কিছুমান বিষয়, কিছুমান ফটো তেওঁলোকে আইএসআই এজেণ্টে হানি ট্ৰেপিঙৰ জৰিয়তে এগৰাকী ভাৰতীয়ৰ পৰা সৰবৰাহ কৰিছে। এগৰাকী ভাৰতীয় বুলি এইকাৰণে কৈছোঁ, আচলতে যদিও এইগৰাকী যিগৰাকী ভাৰতীয়, তেওঁ এগৰাকী 27 বছৰীয়া এজন যুৱক, তেওঁ নিজকে ফেচবুকত ভাৰতীয় সেনা জোৱান বুলি পৰিচয় দিছিল যদিও তেওঁ আচলতে ভাৰতীয় সেনা জোৱান নাছিল। তেওঁ আচলতে এগৰাকী সেনা জোৱানৰ বিভিন্ন কাম কৰা পৰ্টাৰ আছিল আৰু তেওঁ অস্থায়ী হিচাপে কৰ্মৰত হৈ আছিল অৰুণাচলত কিছুদিন ধৰি পেলাই, প্ৰায় 9 মাহৰ কাৰণে তেওঁ অৰুণাচলত কৰ্মৰত হৈ আছিল পৰ্টাৰ হিচাপে। আৰু সেই সময়ছোৱাতে তেওঁ নিজকে ভাৰতীয় সেনাৰ পোচাক পৰিধান কৰি ফেচবুকত নিজকে ভাৰতীয় সেনা জোৱান বুলি পৰিচয় দিছিল। আৰু এইজন যুৱককে, 27 বছৰীয়া যুৱক, তেওঁৰ নাম হ'ল শৈলেন্দ্ৰ কুমাৰ চৌহান। তেওঁক কিন্তু ফেচবুকত তেওঁৰ নিজৰ নামটো লিখিছিল শৈলেশ চৌহান হিচাপে। আৰু শৈলেশ কুমাৰৰ সৈতে এগৰাকী যুৱতী হাৰলিন কৌৰ তেওঁ ফেচবুকৰ জৰিয়তে চিনাকি হ'ল আৰু হাৰলিন কৌৰে তেওঁ ফেচবুকৰ মেছেঞ্জাৰৰ সৈতে তেওঁৰ লগত কথা পাতিবলৈ ধৰিলে। আৰু এটা সময়ত তেওঁলোকৰ বন্ধুত্ব এনেলা পৰ্যায় পাবলৈ পালে যে তেওঁলোকে হোৱাটছএপত কথা পাতিবলৈ ধৰিলে। বিভিন্ন, আচলতে ক'বলৈ গ'লে চেক্স আৰ্টিষ্ট যিটো কোৱা হয়, যৌন উদ্যোগ কথা, এনেধৰণৰ কথা তেওঁ এই শৈলেশ কুমাৰৰ সৈতে পাতিবলৈ ধৰিলে। আৰু এইগৰাকী কৌৰেই আৰু এগৰাকী তেওঁৰ বান্ধৱীক চিনাকি কৰি দিলে, তেওঁৰ নাম হ'ল প্ৰীতি। হাৰলিন কৌৰ আৰু প্ৰীতি এই দুয়োগৰাকীয়ে শৈলেশ কুমাৰৰ সৈতে কথা বতৰা পাতিবলৈ ধৰিলে। আৰু এই কথা বতৰা নক'লেও হ'ব যে এয়া আছিল চেক্স টক, যাক কোৱা হয় চেক্স টক, আৰু তেওঁক আচলতে এডিক্টেড কৰি পেলালে। তাৰপিছত তেওঁৰ পৰা অৰুণাচলত, যিহেতু তেওঁ আছিল অৰুণাচলৰ সেনাৰ গতিবিধি, সেনাৰ যান বাহনৰ নিৰীক্ষণৰ আদি বিভিন্ন ধৰণৰ ফটো তেওঁলোকে বিচাৰিবলৈ ধৰিলে। তেওঁ দুই এখন ফটো দিয়াৰ পিছত, কিন্তু যিটো যেনেধৰণে সাধাৰণতে হানি ট্ৰেপিং হয়, এই ঘটনাটো কিছু পৃথক। এইকাৰণে পৃথক যে শৈলেশ কুমাৰক তেওঁলোকে, এই দুগৰাকী যুৱতীয়ে যি নিজকে চিনাকি দিছিল যে হাৰলিন কৌৰ আৰু প্ৰীতি বুলি, তেওঁলোকে এওঁক আইএসআই হৈ কাম কৰাৰ প্ৰস্তাৱ দিলে। আৰু প্ৰস্তাৱ দিয়াৰ পিছতো শৈলেশ কুমাৰো টকাৰ বাবে সন্মত হ'ল আৰু ফোনপে' যোগেদি প্ৰীতি আৰু হাৰলিনে তেওঁলৈ টকা পঠিয়াবলৈ ধৰিলে। আৰু তেওঁ অৰুণাচলৰ সেনাৰ ঘাটি, অৰুণাচলত সেনাৰ যান বাহনৰ ফটো তেওঁলোকলৈ পঠিয়াবলৈ ধৰিলে। এনেদৰে হানি ট্ৰেপিঙৰ কবলত পৰি তেওঁ বিভিন্ন ধৰণৰ তথ্য, স্পৰ্শকাতৰ তথ্য তেওঁলৈ, বা হাৰলিন কৌৰ আৰু প্ৰীতিলৈ সৰবৰাহ কৰিবলৈ ধৰিলে। কিন্তু শেহতীয়াকৈ তেওঁ উত্তৰ প্ৰদেশৰ যি সন্ত্ৰাসবাদ বিৰোধী গোট ATSএ তেওঁক গ্ৰেপ্তাৰ কৰিছে। মঙলবাৰে তেওঁলোকে এখন প্ৰেছ বিবৃতি কৈছে, সমগ্ৰ তথ্য প্ৰকাশ কৰিছে, আচলতে কেনেদৰে শৈলেশ কুমাৰক কেনেদৰে হানি ট্ৰেপিঙৰ জালত পেলাইছিল বা শৈলেশ কুমাৰে এতিয়ালৈকে কি কি কাম কৰিলে। কিন্তু এতিয়া এই শৈলেশ কুমাৰৰ বিৰুদ্ধে কেইবাটাও গোচৰ ৰুজু হৈছে, কাৰণ তেওঁ দেশ বিৰোধী কাম কাজত লিপ্ত হৈছে, স্পৰ্শকাতৰ তথ্য তেওঁ আনলৈ পঠিয়াইছে। দুই নম্বৰতে তেওঁ নিজকে এজন ভাৰতীয় সেনা জোৱান হিচাপে পৰিচয় দিছিল। এই সকলোবিলাক মিলি তেওঁৰ ওপৰত কেইবাটাও ভাৰতীয় দণ্ডবিধিৰ কেইবাটাও গোচৰত তেওঁক ইতিমধ্যে আটক কৰা হৈছে বা গ্ৰেপ্তাৰ কৰা হৈছে। এয়া শৈলেশ কুমাৰ হ'ল আচলতে পাকিস্তানী চোৰাংচোৱা সংস্থা আইএছআইৰ কবলত পৰা শেহতীয়া সংযোজন। পাকিস্তানী আইএছআই এজেণ্টে ভাৰতীয় সেনাক হানি ট্ৰেপিঙৰ কবলত পেলাই বিভিন্ন তথ্য সৰবৰাহ কৰাৰ কথা নতুন নহয়। এখন দীঘলীয়া তালিকা আছে, কেৱল সেনাই নহয়, ভাৰতীয় বিজ্ঞানীকো আইএছআই এজেণ্টে আচলতে হানি ট্ৰেপিঙৰে বিভিন্ন তথ্য সৰবৰাহ কৰি আহিছে। আমি যদি শেহতীয়াকৈ চাওঁ, বিশেষকৈ ফেচবুক, হোৱাটছআপ আদিৰ সঘন ব্যৱহাৰৰ পিছত এই এনেধৰণৰ ঘটনা সঘনাই সংঘটিত হ'বলৈ ধৰিছে। আমি যদি চাওঁ শেহতীয়া তালিকা মতে, 2022 চনৰ জুলাইত গ্ৰেপ্তাৰ হৈছিল ভাৰতীয় সেনাজন শান্তিময় ৰাণাক গুৰনামৰ কৌৰ ওৰফে অংকিতা নামৰ
এগৰাকী যুৱতীয়ে যাক নিজ তেওঁ সেই হিচাপে পৰিচয় দিছিল, তেওঁগৰাকী আছিল ISI এজেণ্ট আৰু তেওঁ শান্তিময় ৰাণাৰ পৰা ভাৰতীয় সেনাৰ বিভিন্ন তথ্য চুৰি কৰিছিল। একেদৰে প্ৰদীপ কুমাৰ প্ৰজাপত এইগৰাকী এগৰাকী ভাৰতীয় সেনা আছিল, তেওঁ স্পৰ্শকাতৰ তথ্য খৰাবৰ অভিযোগত মধ্যপ্ৰদেশে ৰাজস্থানৰ কেতিয়াও গ্ৰেপ্তাৰ কৰিছিল 2022 চনৰ মে'ত। তেওঁ মধ্যপ্ৰদেশৰ এগৰাকী মহিলাৰ যি বেগ ধৰিছিল আচলতে তেওঁ আছিল ISI এজেণ্ট। তেওঁ প্ৰদীপ কুমাৰ প্ৰজাপতৰ সৈতে বিয়াত বহিম বুলি কৈছিল আৰু সেই প্ৰলোভনেৰে আচলতে ভাৰতীয় সেনাৰ বিভিন্ন তথ্য চুৰি কৰিছিল। দেৱেন্দ্ৰ শৰ্মা বায়ু সেনা বিষয়া 2022 চনৰ মে'ত দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু তেওঁ প্ৰথমে হানি ট্ৰেপিঙৰ কৱলত পৰিছিল আৰু পিছত তেওঁ ISI-ৰ যি এজেণ্টৰ পৰা তেওঁ তথ্য সৰবৰাহৰ নামত কিন্তু তেওঁ পইচাও লৈছিল। একেদৰে ভাৰতীয় নৌসেনাৰ 13গৰাকী বিষয়াক 2020 চনৰ ফেব্ৰুৱাৰীত গ্ৰেপ্তাৰ কৰা হৈছিল। তেওঁলোকৰ বিৰুদ্ধে অভিযোগ এটাই, স্পৰ্শকাতৰ তথ্য প্ৰেৰণ কৰিছিল ISI এজেণ্টলৈ। ভাৰতীয় সেনা বিষয়া কে কে ৰঞ্জিত 2015 চনত গ্ৰেপ্তাৰ হৈছিল, একেটাই অভিযোগ, হানি ট্ৰেপিঙৰ কবলত পৰিছিল আৰু ভাৰতীয় সেনাৰ স্পৰ্শকাতৰ তথ্য ISI এজেণ্টলৈ সৰবৰাহ কৰিছিল। মই ইতিমধ্যে কৈছোঁ যে কেৱল সেনা বিষয়াই নহয় বা বিজ্ঞানী, বিভিন্নজন বিজ্ঞানীও ISI এজেণ্টৰ কবলত পৰিছে, হানি ট্ৰেপিঙৰ কবলত পৰিছে। দীপক শীৰ্ষত হিন্দুস্তান এৰোনটিক্সৰ বিষয়া আছিল, তেওঁক মহাৰাষ্ট্ৰ আৰক্ষীয়ে 2020 চনত গ্ৰেপ্তাৰ কৰিছিল। যুদ্ধ বিমান নিৰ্মাণৰ এই প্ৰতিষ্ঠানটোৰ পৰা তেওঁ আচলতে ISI এজেণ্টে বিভিন্ন তথ্য সৰবৰাহৰ চেষ্টা কৰিছিল। একেদৰে নিশান আগৰৱাল ব্ৰাহ্মছ এৰোস্পেচৰ তেওঁ অভিযন্তা আছিল, তেওঁ হানি ট্ৰেপিঙৰ কবলত পৰিছিল আৰু ভাৰত আৰু ৰাছিয়াৰ যিটো যুটীয়া উদ্যোগ আছিলে ব্ৰাহ্মছ ছুপাৰছনিক ক্ৰুইজ মিজাইল নিৰ্মাণৰ বিভিন্ন তথ্য পাকিস্তানী এজেণ্টে তেওঁৰ পৰা সৰবৰাহ কৰাৰ চেষ্টা কৰিছিল। এনেদৰে DRDOৰ বহুকেইগৰাকী বিষয়া আচলতে হানি ট্ৰেপিঙৰ কবলত পৰিছে, ISI এজেণ্টৰ হানি ট্ৰেপিঙৰ কবলত পৰিছে আৰু অৱশ্যে এই সকলো ধৰা পৰিছে। ভাৰতীয় সেনা বা চোৰাংচোৱাই তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। গতিকে এই ঘটনাৰ শেহতীয়া সংযোজন হ'ল শৈলেশ চৌহান শেহতীয়াকৈ পাকিস্তানী ISI এজেণ্টৰ হানি ট্ৰেপিঙৰ কবলত পৰিছে, যি অৰুণাচলত থকা সেনাৰ চাউনিৰ তথ্য, সেনাৰ যান বাহনৰ অহা যোৱাৰ তথ্য পাকিস্তানী ISI এজেণ্টলৈ প্ৰেৰণ কৰিছিল।